हाथ न छूटे रांझावे साथ न टूटे रांझावे मैनू तो बस दीदार तेरा लाख कहाना मनावे वाह क्या सीन है की खबर और अभी तो रुको क्लाइमैक्स अभी बाकी গুড মৰ্ণিং ফ্ৰম ডিগবৈ বাইদেউ ঘৰৰ পৰা কি খবৰ আশা কৰিছোঁ সকলোৱে ভালে আছে আমাৰ বৰ্তমান ভাল বহুদিন ভিডিঅ' চিডিঅ' অহা নাই তাৰ বাবে খুবেই দুখিত তো ভিডিঅ' চিডিঅ' বনোৱা নাই মানে ব্লেক স্ক্ৰীণৰ ভিডিঅ' বনোৱা নাই বিহু ঘূৰি ফুৰিছোঁ মানে সময় পোৱা নাই তো এতিয়া বাইদেউ ঘৰত আহিলোঁ দুই তিনিদিনা থাকিলোঁ তাৰপিছত অলপ ওলাই গৈছিলোঁ মানে ডিগবৈ পাৰ্কত গৈছিলোঁ মিউজিয়ামত গৈছিলোঁ আৰু নাজিয়া টিং ৱাটাৰ ডামত গৈছিলোঁ মানে তাৰ কিছুমান ভিডিঅ' ক্লিপ আছে তো সেই ক্লিপবিলাক মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ তো আশা কৰিছোঁ সকলোৱে ভাল পাব তো ব্লগচোন ভিডিঅ' ক্লিপবিলাক আপোনালোকে চাই লওক প্ৰথমতে আমি গৈ আছোঁ নাজিৰা টিং ৱাটাৰ ডেমলৈ আপোনালোকে ৰাস্তাৰ ভিউটো চেক কৰকচোন দুয়োটা ছাইডত আজা গছ কি ধুনীয়াকৈ মানে কুঁহিপাতবিলাক ওলাইছে আৰু যেতিয়া নেকি আজা গছবিলাকৰ ফুলবিলাক ফুলিব তেতিয়া ভাবকচোন কেনেকুৱা এটা সুন্দৰ পৰিৱেশ হৈ পৰিব তো ফাইনেলি আমি আহি আহি আমাৰ ডেষ্টিনেশ্যন পাই গৈছোঁহি চাওঁচোন কেনেকুৱা পৰিৱেশ আৰু ইয়াত ক'ৰবাত এটা জুবিনদাৰ মূৰ্তি আছে সেইটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ক'ত বা আছে জুবিনদাৰ মূৰ্তিটো অ মাই গড কিয়া নাজাৰা হে দেখো তো সহি এতিয়া মানে মই তলত যাবলৈ চেষ্টা কৰিছোঁ পাৰিম নে নোৱাৰিম কোনফালেদি বা যায় তললৈ তো যাবলৈ চেষ্টা কৰিছোঁ যি কি নহওক যেন তেন কৰি তলত পালোহি দিয়ক মানে তলত এতিয়া যাওঁতে মানে ভালদৰে চাই চাই খোজবিলাক মানে দিব লগা হৈছে কাৰণ কেলে গোটেই মানে খেলুৱৈ ধৰি আছে যদি কেনেবাকৈ যদি পিছলৈ যাওঁ গ'ল আৰু এতিয়া আমি নদীখনৰ ইটো পাৰত যাম কাৰণ কেলে জুবিনদাৰ মূৰ্তিটো ইটো পাৰে আছে তো গতিকে ইটো পাৰত আমি বাঁহৰ দলংখনেদি যাব লাগিব কাৰণ যোনটো ইয়াৰ মান মেইন ৰাস্তা সেই মেইন ৰাস্তাটো মানে এতিয়া বন্ধ কৰি ৰখা হৈছে গতিকে এই বাঁহৰ দলঙেদি ইটো পাৰত যাব লাগিব মানে এইটোৱে হৈছে যে আমাৰ সকলোৱে মৰমৰ জুবিনদাৰ মূৰ্তি যোনটো মূৰ্তি নেকি ডিগবৈ চহৰৰ প্ৰায় 13 কিলোমিটাৰ দূৰত্ব নাজিৰা টিং ৱাটাৰ ডেমৰ সন্মুখত আছে ইয়াত মানে জানুৱাৰী আৰু ডিচেম্বৰ মাহত বহুতো লোকে মানে পিকনিক খাবৰ বাবে আহে এটা খুব মানে সুন্দৰ জেগা হয় এডোখৰ মানে আপোনালোকে ভিউটো দেখিয়ে গম পাব পাৰিছে যে পৰিৱেশটো কেনেকুৱা এটা সুন্দৰ পৰিৱেশ তো ইমানখিনিয়ে আছিল নাজিৰা টিং ৱাটাৰ ডেমৰ ভিডিঅ' ক্লিপ ইয়াৰ পাছত আমি ডিগবৈ মিউজিয়াম যাম তাৰপিছত যাম পাৰ্কত তো এতিয়া আমি মিউজিয়াম যাম বলকচোন মিউজিয়ামত লগ পাই আছোঁ তাত কি কি আছে সেইখিনি দেখাবলৈ চেষ্টা কৰিম ভিতৰত নোসোমাওঁ মানে বাহিৰৰ পৰিৱেশটো অকল দেখুৱাম আপোনালোকক তো ইমানখিনি আছিল মিউজিয়ামৰ ভিডিঅ' ক্লিপ ইয়াৰ পাছত পাৰ্কত যাম পাৰ্কৰ পৰা ঘৰমূৰা হ'ম তো
নাজানো কি দেখালো, ভাল পাইছে যদি লাইক কৰিব, কমেণ্টো কৰিব, লগতে ছাবস্ক্রাইব কৰি দিব চেনেলটো। এতিয়া ব্লক পার্কত যাওঁ, পার্কৰ দুটামান ভিডিঅ' ক্লিপ লৈ আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ। এয়া হৈছে ডিগবৈ পার্ক। আর এই পার্কত আহিলে মোৰ এটা কথাই বৰ মনত পৰে যে আজি পুৰা প্ৰায় 4-5 মাহৰ আগত মই তাইৰ লগত এই পার্কত আহিছিলোঁ। এটা খুব ভাল লগা মমেণ্ট আছিলে সেইদিনাখন, আর সেই মমেণ্টটো মই কেতিয়াও পাহৰিব নোৱাৰোঁ। আৰু মানে এতিয়া যদি মই এই পার্কত আহিছোঁ ন, তাইক বহুত মিছ কৰিছোঁ, কাৰণ এইফালেদি তাইৰ লগত মোক হাতত ধৰি পিনি কি ক'ম, তাই যদি মোৰ জীৱনত নাই ন, মানে এই পার্ক বুলিয়ে নহয় যিকোনো যদি পার্কত যাওঁ মানে তাইক মই মিছ কৰোঁ। বেলেগ কাপোৰবিলাকত দেখি পিনি মনটো ভাল নালাগে, কিবা তো কপালত নাছিলে এয়া আৰু। এইবিলাক বাদ দিয়ক, যি হ'ব লগা আছিলে হৈ গ'ল। এতিয়া আপোনালোকে পার্কৰ ভিউটো চেক কৰি লওক। এইখিনি আছিল ডিগবৈৰ ভিডিঅ' ক্লিপ। ভিডিঅ'টো সম্পূৰ্ণ ভইচ অভাৰ কৰিছোঁ, তাৰ বাবে বেয়া নাপাব, ক্ষমা বিচাৰিছোঁ আপোনালোকৰ আগত। আৰু ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে লাইক কৰি দিব, এটা কমেণ্ট কৰি দিব, আৰু চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি দিব। আজিলৈ ইমানেই, বাই বাই, লাভ ইউ অল।